তাইক মই আশ্রয় দিয়াটোৱে মহা ভুল আছিল। মোৰ বুকুত কুঠা মাৰি তাই আজি পলাই গৈছে। মই আৰু সহিব নোৱাৰো। এই জালত টুপ হিচাপে ব্যৱহাৰ কৰিব লাগিব। আৰু সেই প্ৰধান মাছমৰীয়া হ'ব সেই পিটুকত থাকি সেই অবুজ ল'ৰা ছোৱালীহালৰ কাৰণে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰি যদি নিব খুজিছে প্ৰভু মোকে লৈ যোৱা প্ৰভু। সিহঁতৰ সলনি মোকে লৈ যোৱা প্ৰভু। সিহঁতৰ সমস্ত যন্ত্ৰণাখিনি মোকেই জাপি দিয়া প্ৰভু। সিহঁতে যদি কিবা ভুল কৰিছে সেয়া মোৰেই শিক্ষা আছিল প্ৰভু।